সিন্ডিকেট এতিয়াও চলি আছে বিজেপি বিধায়ক অতুল বৰাই এই অভিযোগ উত্থাপন কৰাৰ পিছত আসাম টক্সে ইতিমধ্যে এলানি প্ৰতিবেদন প্ৰকাশ কৰিছে আমি যত দেখুৱাইছিলোঁ কিদৰে শ্ৰীৰামপুৰ পাৰ হৈ সিন্ডিকেট এতিয়া অব্যাহত আছে এইখিনি সময়তে ৰাজ্যৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক বিতৰ্কিত মন্তব্য আগবঢ়াইছে হিমন্ত বিশ্ব শৰ্মাৰ মতে তেওঁৰ লগত বিজেপিলৈ অহা কোনো এজন নেতা সিন্ডিকেটৰ সৈতে জড়িত নহয় চক এটা কথা মই সকলোকে এটা কথা ক'ব পাৰোঁ যে যিসকলে কংগ্ৰেছৰ পৰাহি বিজেপি দলত যোগদান কৰিছিলে কোনো এটা খুঁত কাৰো ওলাব নোৱাৰে কোনোবাই নিৰপেক্ষভাৱে যিকোনো মানুহে তদন্ত কৰক সকলো মানুহ চব নিজৰ নিজৰ দলৰ কামত কৰি আছে এটলিষ্ট মোৰ লগত যা মই যাক চিনি জানি পাওঁ কোনো মানুহে ক'তো এটা কোনো সৰু বেয়া কামতো নাই ইয়াৰ অৰ্থ কি বিজেপি বিধায়ক বা আন কোনো নেতা চিন্ডিকেটৰ সৈতে জড়িত নেকি এইখিনি সময়তে কংগ্ৰেছে দাবী কৰা মতে সিন্ডিকেট এতিয়াও চলি আছে বিজেপি বিধায়কেতো কৈছেই সিন্ডিকেট চলি আছে সকলোৱে জানে আৰু আগতে বিজেপিৰ শ্লোগান কি আছে যেতিয়া কংগ্ৰেছৰ দিনত দালি 50 টকা হওঁতে কিলোত বা কংগ্ৰেছৰ দিনত মিঠাতেল অসমত 55 টকা লিটাৰত হওঁতে বিজেপিয়ে অসমত কি প্ৰপাগেণ্ডা কৰিছিল যে অসমত বস্তুৰ দাম বাঢ়িছে সিন্ডিকেটৰ কাৰণে অসমত বস্তুৰ দাম বাঢ়িছে এইটো তেওঁলোকৰ গোটেই টকিং পইণ্ট আছিল সব মিটিঙত আপোনালোকে এতিয়াও আপোনালোকৰ চেনেলবিলাক আপোনালোকে খুলি চাব পাৰে দিছ ৱাজ দেয়াৰ টকিং পইণ্ট কিন্তু আজি বিজেপি অহাৰ 3 বছৰ হ'ল সেই বস্তুৰ দামটো কমাটো দূৰৰ কথা মোৰ দেন ডাবল বাঢ়ি গ'ল তেতিয়াহ'লে সিন্ডিকেট নহয় কি তেওঁলোকে নিজে এষ্টাব্লিছ কৰিছে এতিয়া কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনে দাবী কৰা মতে কংগ্ৰেছৰ দিনত সিন্ডিকেট হৈছিল কিন্তু সেই সিন্ডিকেট যিসকল ব্যক্তিয়ে কৰিছিল তেওঁলোক এতিয়া বিজেপিৰ সৈতে জড়িত সেইসকলে এতিয়া সিন্ডিকেট চলাই আছে মই আমাৰ দিনত সিন্ডিকেট হোৱা কথাটো আকৌ অফিচিয়েলি আজি স্বীকাৰ কৰিছোঁ যে হৈছিল কিন্তু যি কোন কোন মানুহক আপোনালোকে বাতৰি কৰিছিল সেইখিনিক চালেই গম পাব যে সেইখিনি এতিয়া ক'ত কংগ্ৰেছৰ মুখাখিনি যিসকলে কৰিছিল এতিয়া মুখাখন সেই সলনি কৰি সেইসকলে ইয়াত কৰি আছে গতিকে আপোনালোকৰ যিটো প্ৰশ্ন সেই প্ৰশ্নতে উত্তৰটো লুকাই আছে পাৰ্টিটো সলনি হৈছে মানুহকেইজন কিন্তু একে আছে মোৰ যিখিনি কৈছোঁ সেইখিনিকে একজেক্টলি আপোনাৰ ৰাইজক দিয়ক ৰাইজেও চিনি পায় সেই মানুহখিনিৰ লগত চিনাকি আছে কাৰণ আপোনালোকে কংগ্ৰেছক কিবা কৈছিল নহয় কংগ্ৰেছক কওঁতে কোনকেইটা মানুহ আছিলে ফুটেজটো আপোনালোকে আপোনাৰ তাত যেনেকৈ থাকে মানুহৰ মগজুটো থাকে কোনখিনি মানুহে কৰিছিল সেই কথাখিনি চালে কোনখিনি মানুহে এতিয়া কৰিছে সেই মানুহখিনি চালে এই কথাখিনি মানুহে সাধাৰণ মানুহে যেতিয়া নিজৰ তোলা চালনীত চাব তেওঁলোকে নিজে কথাবিলাক বুজি পাব ইপিনে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ মতে তেওঁ সমগ্ৰ বিষয়টো সংক্ৰান্তত বিধায়ক অতুল বৰাৰ সৈতে কথা পাতিব নাই এইটো মই যোৱাকালিলৈ কাৰ্বি আংলঙত নিৰ্বাচনত ব্যস্ত আছিলোঁ আৰু এইটো বাতৰি কাকতত মই আজি আহি পেলাই মই দেখিছোঁ এই বিষয় লৈ পেলাই মই আগন্তুক দিনত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰ লগত আলোচনা কৰিম আৰু আলোচনা কৰাৰ পিছত প্ৰকৃত কথাটোনো কি আৰু তেখেতকো মই মাতিম তাৰপিছতহে মই এই বিষয়ে আপোনালোকক বক্তব্য দিম ইপিনে জ্যেষ্ঠ নেতা অতুল বৰাই শুকুৰবাৰেও দাবী কৰে যে সিন্ডিকেট চলি থকাটো সত্য ব্যুৰো ৰিপৰ্ট আছাম টকছ